Hey guys, welcome back to my channel. আজি মই শ্বেয়াৰ কৰিব ওলাইছোঁ আপোনালোকৰ লগত এই মেকআপ লুকটো যোনটো মই ক্ৰিয়েট কৰিছোঁ দিৱালী কাৰণে। আশা কৰিছোঁ আপোনালোকে এই ভিডিঅ'টো চাই ভাল পাব আৰু যদি ভাল পায় তেন্তে লাইক কমেন্ট এণ্ড শ্বেয়াৰ কৰিব নাপাহৰিব। সো বেছি কথা নাপাতি ভিডিঅ'টো আৰম্ভ কৰোঁ। আপোনালোকে ভাবিছে চাগে এইটো দেখাত লোচন লিখা লাগিছে, কিন্তু মই মুখত কিয় সানিছোঁ? আচলতে এইটো চিৰাম এণ্ড লোচন হয়, যোনটো আপুনি মুখতো সানিব পাৰে, বডিটো সানিব পাৰে। ইয়াৰ গোন্ধ খুবেই ধুনীয়া। এইটো আপুনি 149তে পাই যাব। Oh no! দুখীয়া মানুহ। আৰে বাহ, আৰু এবছৰটো আৰামছে যাবগে। দেখুৱাবলগীয়া হৈছে, কি কৰোঁ? চবে কয় যে মই এডাল ব্ৰাছেদি ব্লাছ কৰোঁ, কণ্ট্ৰল কৰোঁ। তো চাই লোৱা, ব্ৰাছৰ কালাৰ একেই, দেখাবা নাই কৰা, ঠিক আছে? চবে নাই কোৱা, কৈছিলে কিছু মানে মোক।
লাগিল এনেকুৱা লাগিছে যেন ক'ৰবাৰ পৰা আহি মানে লেজাৰ চকুত পৰি গ'ল নেকি